বন্ধুসকল আজি মানে আমি ফুৰিবলৈ আহিছোঁ অলপ মানে আজি জীপ ফাচাৰীত আহিছোঁ আমি মানে অভয়াৰণ্যখন বোলো ফুৰি যাওঁ ইমান দিন ঘৰতে সোমাই আছিলোঁ সেই অভয়াৰণ্যখন ফুৰিবলৈ আহিলোঁ সেইকাৰণেতো আপোনালোকৰ লগত মই আহিছো না, মই গাৰ্ড হিচাপে আহিছো। ভয় কৰিব নালাগে দিয়ক, মই গোটেই গোটেই ফৰেষ্টখন আপোনালোকক এপাক মাৰাই দিম আৰু আজি ধুনীয়াকে হ'লতো। বাইদেউ ভয় কৰিব নালাগেতো, আজি চাফাৰীত অকল আমিহে আহিছো, আমাৰ জীপখনহে আহিছো, বেলেগ নাই, টেনচন ল'ব নালাগে। মোৰ হলে টোপনিহে আহিছে, অ পটাচৰে হব হব ফটো মাৰিব নালাগে, চাহ পিছত মাৰিবা হব দিয়া। গল গল ভাল আছিলো দেই।